খবৰৰ সৈতে ষ্টুডিঅ'ত মই স্বপ্ন। কোকৰাঝাৰৰ ইউ পি পি এল দলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ বৃহৎ জয়লাভ। বৰ্তমানেও আনুষ্ঠানিক ঘোষণা কৰা হোৱা নাই যদিও জয়ন্ত বসুমতাৰীৰ বিজয় নিশ্চিত। ৰাইজৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰি জয়ন্ত বসুমতাৰীয়ে কি ক'লে চাওঁ। বহুত ভাল লাগিছে, আনন্দ লাগিছে, কিয়নো কোকৰাঝাৰবাসী ৰাইজে তেওঁলোকে যিখিনি ৰায়দান দিব লাগে সেইখিনি ৰায়দান তেওঁলোকে দিলে। তাৰ বাবে মোৰ ফালৰ পৰা মই সকলো আমাৰ কোকৰাঝাৰবাসী ৰাইজলৈ মোৰ আন্তৰিক শুভেচ্ছা অভিনন্দন লগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেখেতসকলে কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা মোক নিৰ্বাচিত কৰাৰ কাৰণে যিখিনি পদক্ষেপ ল'লে নিশ্চয়কৈ আহি থকা সময়ত এই কোকৰাঝাৰ লোকসভা সমষ্টিৰ যিটো যোৱা 10টা বছৰে ইয়াত জাতি জনগোষ্ঠীৰ মাজত বিভেদগামী এটা ৰাজনীতি কৰিছিলে, এইটোৰ সমন্বয় এটা সমষ্টি হিচাপে গঢ় দিব লাগিব। তাৰ কাৰণে নিশ্চয়কৈ কাম কৰিব লগা আছে। তাৰ বাবে আজি যিখিনি ৰায়দান দিলে তাৰ বাবে সেইটো মই গণ্য কৰিছোঁ আৰু তেখেতসকলক আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন লগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইটো হ'ল মানে ৰাইজৰ নিশ্চয় তেখেতসকলৰ ৰায়দান, কাৰণ ৰাইজেই ৰজা। ইয়াত ৰাইজৰ যিখিনি তেখেতসকলে বিবেচনা কৰিছে, কিছুমান নিৰ্বাচন কৰাৰ লগে লগে ঢৌ এটা নিশ্চয় থাকে, কিবা এটা বতাহ নিশ্চয় কিবা মুহূৰ্তত নিশ্চয়কৈ বলি যায়। আৰু এনেকৈও হ'ব পাৰে যে লোকসভাৰ নিৰ্বাচন হোৱাৰ লগে লগে মানুহৰ চিন্তাধাৰাৰ ওপৰত বেলেগ এটা গতিও পৰে নিশ্চয়কৈ। যিয়ে নহওক, ৰাইজে যিখিনি ৰায়দান দিলে, তেখেতসকলৰ যিখিনি মতামত দিলে, তাৰ বাবে মই সুখী আৰু তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। পোনপ্ৰথমে ৰাইজকে ধন্যবাদ দিব লাগিব, কাৰণ চৰকাৰে যিখিনি কাম কাজ কৰিছিলে ইয়াৰ তথা এই বিটিয়া অঞ্চলৰ শান্তি সম্প্ৰীতি আমাৰ মাজত ঐক্য সংহতি আনাৰ কাৰণে যিখিনি প্ৰমোদ বৰ ডাঙৰীয়া কাম কৰিছিলে তাৰ বাবে তেখেতসকলে বুজি উঠিছে, কিয়নো যোৱা 10টা বছৰে আমাৰ এই অঞ্চলত জাতি জনগোষ্ঠীৰ মাজত আস্থা নোহোৱা হৈছিলে, জীৱনৰ নিৰাপত্তা সম্পত্তিৰ নিৰাপত্তা নিশ্চয়কৈ নহৈছিলে। তাৰ বাবে আজি শান্তিৰে মানে আহি থকা সময়ত এই সমষ্টিটো জাতি জনগোষ্ঠীৰ মাজত ঐক্য সংহতিটো বজাই ৰাখি এই সমষ্টিটো পুনৰ মানে গঠনৰ কাৰণে যিখিনি তেখেতসকলে চিন্তা ভাৱনা কৰিলে তাৰ বাবে তেখেতসকল সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, দলীয় নেতাকৰ্মীসকল, ইউ পি পি এলৰ সভাপতি তেখেত প্ৰমোদ বড়ো ডাঙৰীয়াকে আদি কৰি সকলো দলীয় নেতাকৰ্মীসকল, দল সংগঠনৰ বিষয়ববীয়াসকলক মোৰ আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ মই জ্ঞাপন কৰিছোঁ। বি টি আৰ চুক্তিৰ এটা দফা নিশ্চয়কৈ ৰূপায়ণ কৰিব লগা কিছুমান আছে, তাৰে মাজত মেজৰ এটা আছে কি ৰাজনৈতিক এটা, আৰু এটা মেজৰটো হ'ল আমাৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত অঞ্চলবোৰ আমাৰ ভূটান ৰাষ্ট্ৰৰ পাত দেশত ইয়াৰ নদীৰ মানে যিখিনি কেৰেক্টাৰ সেইটো আমাৰ উজনি অসমৰ যিখিনি নদী সেই মানে কেৰেক্টাৰৰ লগত বেলেগ, কাৰণ ইয়াত সোঁতটো বেছি, তাৰ কাৰণে পাৰ ভাঙি গাঁওবিলাক নোহোৱা কৰিছে, বিচ্ছিন্ন কৰি মানে নিচিন্ন কৰিছে, তো সেইখিনি মানে পাৰবিলাক কেনেকৈ আমি প্ৰটেকশ্যন দিয়াব পাৰোঁ তাৰ কাৰণে নিশ্চয় কাম কৰিব লগা আছে। আৰু এই অঞ্চলৰ আমাৰ যুৱকসকলক কেনেকৈ কৰ্মমুখী কৰিব পৰা যায় বা তেখেতসকলৰ যিখিনি এমপ্লয় কৰাৰ কাৰণে যিখিনি পদক্ষেপ ল'ব লাগে আৰু মহিলাসকল বিশেষকৈ, তাৰোপৰি শিক্ষাৰ ক্ষেত্ৰত আমাৰ এই অঞ্চল বিভিন্ন শিক্ষানুষ্ঠান নিশ্চয়কৈ দৰকাৰ আছে, ইয়াৰ বাবেও নিশ্চয়কৈ কাম কৰিব লাগিব। এই কথাকেই ক'লোঁ মই যে অধ্যয়ন কৰিব লাগিব, তাৰ কাৰণে সংসদৰ বৰিষ্ঠভাৱে উত্থাপন কৰিব লাগিব।